বহুতৰ মতে ভানুমতী হয়, বহুতৰ মতে লাহৰি হয়। একচুৱেলি ভানুমতী আগতে লিখা আৰম্ভ কৰিছিলে, বাট লাহৰি ৱাজ পাব্লিছ এজ এ বুক ইন 1892, whereas ভানুমতী এজ এ বুক পাব্লিছ কিতা হৈছিল 1908। সো দেট ইজ এ কনফিউজন। যদি কোৱা হয় যে ফাৰ্ষ্ট পাব্লিছড নভেল এজ এ বুক, তেনেহলে কি হব পাৰে? এটাৰ এনচাৰ হব লাহৰি। বাট একচুৱেলি ফাৰ্ষ্ট নভেল কোনখন হয়? ভানুমতী হয়।